গুৱাহাটী সহ উত্তৰপূৰ কেবা ঠাইতো আয়কৰ বিভাগৰ অভিযান কৰ ফাঁকিৰ অভিযোগত পুতি পুতি ব্যৱসায় আদৰ্শ ঝুনঝুনৱালাৰ সম্পত্তিৰ অভিযান গুৱাহাটীৰ লগতে শিলং বৰ্ণিহাট লংপুটো অভিযান তিনিচুকীয়াত পিঠানী ভাতৃৰ সাম্ৰাজ্যৰ অভিযান পিঠানী গ্ৰুপৰ সকলো উদ্যোগ ব্যৱসায়িক প্ৰতিষ্ঠান চীল মনত্যাগ নকৰি হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৱে বিৰোধী দলপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰৰ দাবীক নচ্ছাত মুখ্যমন্ত্ৰী সুখুৰ সিমলাত উপস্থিত মঙলবাৰে হাৰিয়ানাত আত্মগোপন কৰা কংগ্ৰেছ বিধায়ক কংগ্ৰেছৰ পৰা পদত্যাগ ৰাণা গোস্বামীৰ এ আই চি চিৰ সাধাৰণ সম্পাদক কে চি বেণুগোপাললৈ পদত্যাগ পত্ৰ প্ৰেৰণ এক মাৰ্চত জে পি নাড্ডা মুখ্যমন্ত্ৰীৰ উপস্থিতিত দিল্লীৰ মুখ্য কাৰ্যালয়ত বিজেপিত যোগদান কৰিব ৰাণা গোস্বামী বাহেৰা চাৰিআলিত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মীয়মান ৰং সেতুৰ প্ৰকাণ্ড বিল খহি এজন লোকৰ মৃত্যু কথম বিপ্ৰাণ ৰখা বহু লোকৰ ঘটনাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতি সৃষ্টি আৰক্ষীৰ উত্তেজিত ৰাইজৰ হতাহতি লোকসভা নিৰ্বাচনত গৈ আজি বিয়লি অসমসহ আঠখনকৈ ৰাজ্যৰ বিজেপি নেতৃত্বৰে বৈঠক ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ অধ্যক্ষতাত হ'ব বৈঠকখন লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ সন্দৰ্ভত হ'ব আলোচনা প্ৰাৰ্থী তালিকালৈ দিল্লীত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক সভাপতি ভৱেশ কলিতা